হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আলোচনা কৰিম ৰেলৱে এক্সামত আহিবলগীয়া জেনেৰেল ছায়েন্সৰ 20টা কুৱেশ্যন। বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধুসকল। ইয়াৰ আগতে মই এটা যিটো ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত এটা কুৱেশ্যন ভুল আছিলে। সেই কুৱেশ্যনটো হ'ল যে ছ'ডিয়াম সংৰক্ষণৰ বাবে কিহত ৰখা হয়। সেই কুৱেশ্যনটোৰ ৰাইট এনচাৰটো হ'ব কেৰাচিন। ছ'ডিয়াম সংৰক্ষণৰ বাবে কেৰাচিনত ৰখা হয়। আৰু এটা কুৱেশ্যন আছিলে 2 নম্বৰ কুৱেশ্যনটো, যে ছুপাৰছনিক উৰাজাহাজৰ গতি, তাৰপিছত ডেজ দি আছিলে। আৰু সেই কুৱেশ্যনটোৰ এনচাৰটো মই কৈছিলোঁ ঠিকে, কিন্তু অপশ্যন ৰাইট চিনটো বেলেগ নম্বৰ অপশ্যনত দিছিলোঁ। গতিকে অপশ্যন নম্বৰ এ ৰাইট এনচাৰ হ'ব, শব্দৰ গতিতকৈ কম। সেই কুৱেশ্যনটোৰ ৰাইট এনচাৰটো হ'ব। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু বন্ধুসকল, সেই কুৱেশ্যনবোৰ এনচাৰবোৰ যদি আপোনালোকৰ হোৱাটছআপ গ্ৰুপত আছে তেতিয়াহ'লেতো ভালেই কথা, আৰু যদি নাই তেতিয়াহ'লে হোৱাটছআপ গ্ৰুপত জইন হ'ব। কাৰণ হোৱাটছআপ গ্ৰুপত PDF দিয়াতে মই কুৱেশ্যনবোৰৰ এনচাৰ, যিটো কুৱেশ্যনৰ এনচাৰ ভুল আছে, কাৰেক্ট কৰি দিবলৈ চেষ্টা কৰিম। আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, পৃথিৱীৰ আটাইতকৈ সৰু চৰাইবিধ হ'ল। দিয়া আছে ইয়াতে 4টা অপশ্যন, মৌপিয়া, হামিংবাৰ্ড, চুইফট, হিমু। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, হামিংবাৰ্ড। নেক্সট কুৱেশ্যনটো দিয়া আছে, আপেক্ষিকতাবাদ সূত্ৰ কোনজন বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিছিলে? নিউটন, আইনষ্টাইন, জেমছ ৱাট, ভেংকটৰমন। গতিকে আপেক্ষিকতাবাদ সূত্ৰ আৱিষ্কাৰ কৰিছিলে আইনষ্টাইন। অপশ্যন নম্বৰ বি ইজ ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, জোহান্স কেপলাৰ তলৰ কণ্ঠসূত্ৰৰ লগত জড়িত। বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। মধ্যাকৰ্ষণ সূত্ৰ, মহাকৰ্ষণ সূত্ৰ, গ্ৰহৰ গতিসূত্ৰ আৰু গতিসূত্ৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, গ্ৰহৰ গতিসূত্ৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, এইডছ ৰোগৰ বাবে দায়ী ভাইৰাছবিধ কি? H1N1, HIV, HBI এটাও নহয়। গতিকে এইডছ ৰোগৰ বাবে দায়ী ভাইৰাছবিধ হ'ল HIV, হিউমেন ইমিউনিঅ' ভাইৰাছ। অপশ্যন নম্বৰ বি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণ্ঠ ধাতু ডাঙৰ চহৰ প্ৰদূষণৰ বাবে প্ৰদূষণৰ অন্যতম কাৰক, তাম, ক্ৰমিয়াম, সি, কেডমিয়াম। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, সি। নেক্সট প্ৰশ্নটো দিয়া আছে, পূৰ্ণ বয়স্ক মতা মানুহৰ তেজত সাধাৰণতে থকা হিমগ্ল'বিনৰ পৰিমাণ কিমান? 15.5 গ্ৰাম বা ডেচিলিটাৰ, 10 গ্ৰাম বা ডেচিলিটাৰ, 20 গ্ৰাম বা ডেচিলিটাৰ, 30 গ্ৰাম বা ডেচিলিটাৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ ৰাইট এনচাৰ, 15.5 গ্ৰাম। নেক্সট প্ৰশ্নটো দিয়া আছে, ধানৰ ব্লাষ্টক সৃষ্টিকাৰী ভেঁকুৰবিধ হ'ল পাইৰিকুলেৰিয়া, অৰাইজি, ইষ্টাইফৰ্মিছ, পাকচিনিয়া, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, অপশ্যন নম্বৰ এ ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, মানুহৰ হালধীয়া জ্বৰৰ বাহক হ'ল, বাহক কি হ'ল বা কি? মাখি, এডিছম, কিউলেক্সম, এটা নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, এডিছম। নেক্সট প্ৰশ্নটো দিয়া আছে, কুষ্ঠৰোগ সৃষ্টি কৰা বেক্টেৰিয়া বিধৰ নাম কি? মাইক'বেক্টেৰিয়াম লেপ্ৰি, হেনছন, লিব্ৰিঅ' কলেবি, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, মাইক'বেক্টেৰিয়া লেপ্ৰি। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণবিধ জলাতংক ৰোগৰ লক্ষণ? পানীৰ প্ৰতি আকৃষ্ট হোৱা, দেহত পানী কমি যোৱা, পানীৰ প্ৰতি ভয়, দেহত পানী বৃদ্ধি হোৱা। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, পানীৰ প্ৰতি ভয়। নেক্সট প্ৰশ্নটো দিয়া আছে, তেজত থকা হিমগ্ল'বিনৰ পৰিমাণ নিৰ্ধাৰণ কৰা যন্ত্ৰটোৰ নাম কি? বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়।
চাহলিৰ হিমগ্ল'বিন মিটাৰ, ছ'ন'গ্ৰাফি, ইলেক্ট্ৰ'গ্ৰাফি এটা নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, চাহলিৰ হিমগ্ল'বিন মিটাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, জি চি জি এছ পদ্ধতিত দূৰত্বৰ একক কি? চেণ্টিমিটাৰ, মিটাৰ, মিলিমিটাৰ, ঘনমিটাৰ। গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, চেণ্টিমিটাৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণ্ঠ বেগৰ ক্ষেত্ৰত সত্য নহয়। বেগ এটা ফেক্টৰ ৰাখি বেগৰ দিশ আছে, বেগৰ পৰিৱৰ্তনশীল, এই তিনিটাই সত্য, বেগ অপৰিৱৰ্তনশীল। গতিকে ডি নম্বৰ অপশ্যন অসত্য, অপশ্যন নম্বৰ ডি ইয়াৰ ৰাইট এনচাৰ হ'ব। নেক্সট প্ৰশ্নটো দিয়া আছে, কলচী উদ্ভিদত থকা এবিধ পাচক ৰস হ'ল ট্ৰিপচিন, ট্ৰাইচিন, এমোচিন, জনচিন। গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ। নেক্সট প্ৰশ্নটো দিয়া আছে, এক ছেকেণ্ডত এক জুল কাৰ্য সম্পাদিত হ'লে ক্ষমতাৰ পৰিমাণ হ'ব এক ৱাট, দুই ৱাট, এক জুল, এটা নহয়। গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, এক ৱাট। নেক্সট প্ৰশ্নটো দিয়া আছে, নেক্সট প্ৰশ্নটো দিয়া আছে, ফল মূল পকাবৰ বাবে কি গেছ ব্যৱহাৰ কৰা হয়? মিথেন, ইথিলিন, মিথিলিন, এচিটাইলিন। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, ইথিলিন, ইথিলিন। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণ্ঠ মৌলত সকলো ধৰণৰ এচিড পোৱা যায়, হাইড্ৰজেন, কাৰ্বন, ছালফাৰ, অক্সিজেন। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, হাইড্ৰজেন। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণ্ঠ টিন আৰু এলুমিনিয়ামৰ সংমিশ্ৰণত গঠিত হোৱা শংকৰ ধাতু ব্ৰঞ্জ, তীখা, মাইকা, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ব্ৰঞ্জ। নেক্সট প্ৰশ্নটো দিয়া আছে, আজি লাষ্ট প্ৰশ্ন হয়, বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। তলৰ কণ্ঠ ধাতু পানীত জ্বলি উঠে, লিথিয়াম, ছ'ডিয়াম, বেৰিয়াম, এলুমিনিয়াম। আপোনালোকে জানেই ছ'ডিয়াম কেৰাচিনত ৰখা হয়, গতিকে পানীত ৰাখিলে জ্বলি উঠিব অপশ্যন নম্বৰ বি, ৰাইট এনচাৰ। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰি জনাব। আৰু বন্ধুসকল, যদি কোনোবাই এই কুৱেশ্যনবোৰ PDF ফাইল আকাৰে পাব বিচাৰে, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত হোৱাটছআপ গ্ৰুপ লিংক দিয়া আছে, গ্ৰুপত জইন হ'লে পাই যাব। আৰু কোনোবা এটা কুৱেশ্যন ভুল থাকিলে, যদি কিবা ডাউট থাকে কমেণ্ট কৰি দিব, কমেণ্ট কৰি জনাব, আৰু মই কাৰেক্ট কৰি PDF হোৱাটছআপত দিবলৈ চেষ্টা কৰিম। থেংক ইউ।